ৰাজ্যত আকৌ হ'ব নেকি লকডাউন? কিয়নো ভয়াবহ ৰূপত ৰাজ্যত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। উদ্বিগ্ন ৰাজ্য চৰকাৰ, স্বাস্থ্য বিভাগ, সমগ্ৰ দেশৰ লগতে ৰাজ্যতো আৰম্ভ কোভিডৰ তৃতীয়টো ঢৌ, যাৰ বাবে ৰাজ্যত ভয়াবহ ৰূপত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। প্ৰতিদিনে ৰাজ্যত 120 জনতকৈ অধিক লোক আক্ৰান্ত কোভিডত, আৰু কোভিডৰ এই গণ সংক্ৰমণক লৈ উদ্বিগ্ন হৈ পৰিছে ৰাজ্য চৰকাৰ লগতে স্বাস্থ্য বিভাগ। কোভিডৰ তৃতীয়টো ঢৌৰ প্ৰতি উদ্বিগ্নতা প্ৰকাশ কৰি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, যোৱা 3-4 দিনত যি গতিত আমাৰ কোভিড-19 বাঢ়িছে, তাৰ পৰা এটা ধাৰণা কৰিব পাৰি যে অমিক্ৰন অসমত ইতিমধ্যে প্ৰৱেশ কৰিছে, আৰু সেইকাৰণে ৰাইজ সাৱধানে থাকিব লাগিব। অমিক্ৰন হওক বা নহওক, যিহেতু কোভিড-19 সকলো, গতিকে কোভিড-19 বৰ্ধিত যিটো সংখ্যা যোৱা 3 দিনত আহিছে, সেইটো আমাৰ বাবে চিন্তাৰ বিষয়। আমি 6 তাৰিখে অৰ্থাৎ কালি মই গুৱাহাটীত ঘূৰি যোৱাৰ পিছত আমি বহিম, এসপ্তাহৰ কোভিড ডেটাবিলাক এনালাইচিছ কৰি আমি যি ধৰণৰ ব্যৱস্থা ল'ব লাগে আমি ল'ম। আনহাতে পৰিস্থিতিৰ সৈতে মোকাবিলা কৰি ৰাজ্যত লকডাউন নিদিয়াৰে পোষকতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এডপ্ট কৰা যে আমি পৰিৱেশৰ লগত নিজক কেনেকৈ এডপ্ট কৰিব পাৰোঁ, গতিকে লকডাউন ছেকেণ্ড ঢৌটো তেনেকৈ হোৱা নাছিল, এতিয়াও নহয়, কিন্তু ৰেষ্ট্ৰিকশ্যন ক'ৰবাত নহয় ক'ৰবাতো অলপমান থাকিব, কিন্তু আমাৰ চেষ্টা হ'ব যাতে জীৱন আৰু ব্যৱসায় দুয়োটাক যাতে আমি একেলগে চলাব পাৰোঁ, জীৱন আৰু জীৱিকা, কিন্তু লকডাউনৰ কোনো সম্ভাৱনা নাই। News Desk Report, Ishan News.